নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আমাৰ নতুন ইউটিউব চেনেল কাজু ইলেক্ট্ৰনিক সলিউশ্যনলৈ। তো আজি আমাৰ ইয়ালৈ আহিছে সূৰ্য গোল্ড প্লাছ কোম্পানীৰ এইটো টাৱাৰ ফেন হয়। তো এই ফেনটো আজি আমি ৰিপেয়াৰ কৰিম। ৰিপেয়াৰ কৰিবলৈ এইটো প্ৰব্লেমটো হৈছে আমাৰ আৱাজ কৰি থাকে, আকৌ নচলিলে এইটো কেনেকৈ ৰিপেয়াৰ কৰিব পাৰি। আপোনালোকে যদি ফুল ভিডিঅ'টো চাব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলত গৈ ইয়াৰে ভিডিঅ'টো পাই যাব, লং ভিডিঅ'টো পাই যাব। যদি এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।